আলফা স্বাধীনৰ শীৰ্ষ নেতা দৃষ্টিৰাজ খোৱাৰ আত্মসমৰ্পণ আন পাঁচজন সতীৰ্থৰ সৈতে বহু অস্ত্ৰ শস্ত্ৰ সহ মেঘালয় সীমান্তত আত্মসমৰ্পণ কৰে দৃষ্টিৰাজ খোৱাই এতিয়া যিকোনো মুহূৰ্তত অসমত প্ৰৱেশ কৰিব আত্মসমৰ্পণ কৰা দৃষ্টিৰাজ খোৱা আৰু তেওঁৰ পাঁচ সতীৰ্থই সেনাৰ ওচৰত আত্মসমৰ্পণ কৰিছিল আলফা স্বাধীনৰ শীৰ্ষ নেতাজনে তেওঁৰ সহযোগী কেইজন হ'ল ইয়াছিন আলী উৰফে অসম ৰূপজ্যোতি ৰাভা উৰফে লম্বু বাবুল ৰাভা উৰফে বাবুল ৰাহুল হাজৰিকা উৰফে লাডেন তেওঁলোকৰ জিম্মাৰ পৰা এটা AK-81 ৰাইফল দুটা 9mm পিষ্টল AK-81 ৰাইফলৰ 90 ৰাউণ্ড গুলি 9mm পিষ্টলৰ 9 ৰাউণ্ড গুলি .32ৰ 8 ৰাউণ্ড গুলি জব্দ কৰিছে আৰক্ষীয়ে আমি জনাইছোঁ আলফা স্বাধীনৰ শীৰ্ষ নেতা দৃষ্টিৰাজ খোৱাৰ এবাৰ আত্মসমৰ্পণ আন পাঁচজন সতীৰ্থৰ সৈতে বহু অস্ত্ৰ শস্ত্ৰ সহ মেঘালয় সীমান্তত আত্মসমৰ্পণ কৰিছে দৃষ্টিৰাজ খোৱাই আৰু এতিয়া যিকোনো মুহূৰ্তত অসমত প্ৰৱেশ কৰিব আত্মসমৰ্পণ কৰা দৃষ্টিৰাজ খোৱা আৰু তেওঁৰ পাঁচগৰাকী সতীৰ্থই সেনাৰ ওচৰত আত্মসমৰ্পণ কৰিছিল আলফা স্বাধীনৰ এই শীৰ্ষ নেতাগৰাকীয়ে তেওঁৰ সহযোগী কেইজন হৈছে ইয়াছিন আলী উৰফে অসম ৰূপজ্যোতি ৰাভা উৰফে লম্বু বাবুল ৰাভা উৰফে বাবুল ৰাহুল হাজৰিকা উৰফে লাডেন আৰু তেওঁলোকৰ জিম্মাৰ পৰা এটা AK-81 ৰাইফল দুটা 9mm পিষ্টল AK-81 ৰাইফলৰ 90 ৰাউণ্ড গুলি 9mm পিষ্টলৰ 9 ৰাউণ্ড গুলি .32ৰ 8 ৰাউণ্ড গুলি জব্দ কৰিছে আৰক্ষীয়ে